জৰিয়তে আপোনাক স্বাগতম জনাইছো। আৰু আমি ৰাতিপুৱাৰ সময়ছোৱাত দেখুৱাব বিচাৰিছো যে গুৱাহাটী মহানগৰীকে ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত এই মুহূৰ্তত বৰষুণ আৰু দেখিবলৈ পোৱা গৈছে যে বুধবাৰৰ পুৱতি নিশাৰে পৰা যি ধৰণৰ বৰষুণ আৰু বতৰ বিজ্ঞান কেন্দ্ৰই অৱগত কৰা অনুসৰি ইতিমধ্যে প্ৰায় চাৰিদিনলৈকে আকাশ ডাৱৰীয়া হৈ থাকিব। ঠায়ে ঠায়ে দেখিব পোৱা যাব যে শিলাবৃষ্টি ধুমুহা অহাৰ এই মুহূৰ্তত সম্ভাৱনা আছে আৰু সেই কথাখিনি বতৰ বিজ্ঞান কেন্দ্ৰই ইতিমধ্যে স্পষ্টকৈ প্ৰকাশ কৰিছে। আৰু সেইধৰণে যদি চোৱা হয় বুধবাৰৰ দিনৰ পৰা ৰাতিপুৱা ভাগৰে পৰা এই মুহূৰ্তলৈকে গুৱাহাটী মহানগৰীত এই ধৰণৰ আজি বতৰ এই যদি চোৱা হয় ডাৱৰীয়াত গুৱাহাটী মহানগৰীত এই মুহূৰ্তত বৰষুণ আৰু সেই বৰষুণে বিশেষভাৱে গুৱাহাটী মহানগৰীলৈ কিন্তু আনন্দৰ বতৰা কঢ়িয়াই আনিছে। কাৰণ ধূলিময় হৈ থকা সেই গুৱাহাটী মহানগৰীৰ এতিয়া দেখিবলৈ পোৱা গৈছে সেই ধূলি বহু পৰিমাণে হ্ৰাস হৈছে। সমান্তৰালভাৱে গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত যিহেতুকে বিশেষভাৱে সেই স্থানসমূহত পানী শুকাই গৈছিলে, যাৰ ফলস্বৰূপে কৃত্ৰিম নাটনিৰ মহানগৰীত বিশেষকৈ পানীৰ নাটনিৰ সমস্যাৰ সন্মুখীন হৈছিলে, নাদসমূহ শুকাই গৈছিলে, যিসমূহ ডিপ বৰিং আছিলে সেইসমূহত পানী পোৱা নাছিলে। কিন্তু সেই স্থানসমূহত ঠায়ে ঠায়ে পানী পাবলৈ এই মুহূৰ্তত সক্ষম হৈছে। কাৰণ দুদিন ধৰি এই মুহূৰ্তত যদি চোৱা হয় তেতিয়াহ'লে বৰষুণ আৰু সেই বৰষুণৰ ফলস্বৰূপে গুৱাহাটী মহানগৰীৰ সেইসকল গৰাকীৰ ওচৰলৈ তেখেতসকলৰ হাঁহি বিৰিঙাইছে। গতিকে একে সমান্তৰালভাৱে যদি চোৱা হয় গ্ৰামাঞ্চলৰ কৃষকৰ মুখলৈও হাঁহি বিৰিঙাব, কাৰণ কৃষি পথাৰসমূহত এই মুহূৰ্তত বৰষুণৰ অত্যন্ত প্ৰয়োজন। আৰু গতিকে সেই হতুকে দেখিবলৈ পোৱা গৈছে যে বৰষুণৰ অপেক্ষাত থকা সেই কৃষকসকলৰ মনতো দেখিবলৈ পোৱা গৈছে, উৎসাহ দেখিবলৈ পোৱা গৈছে। আগন্তুক চাৰিদিনলৈকে পুনৰবাৰ উল্লেখ কৰিছোঁ যে বতৰ বিজ্ঞান কেন্দ্ৰই ইতিমধ্যে প্ৰকাশ কৰিছে যে আগন্তুক চাৰিদিনলৈকে এই ধৰণৰ বতৰ ধাৰাসাৰ বৰষুণ শিলাবৃষ্টি হ'ব ঠায়ে ঠায়ে। আৰু ইতিমধ্যে য়েল' এলাৰ্ট ইতিমধ্যে ঘোষণা কৰিছে। আৰু সমান্তৰালভাৱে আমি এই মুহূৰ্তত যিহেতুকে ডিজিটেল মাধ্যমযোগে উপস্থিত আছোঁ, গতিকে ডিজিটেল মাধ্যমত আমি আপোনালোকৰ কমেণ্ট এই মুহূৰ্তত জনাব পাৰে আপোনাৰ অঞ্চলটোৰ বতৰ কি, এই মুহূৰ্তত বৰষুণ আপোনাৰ অঞ্চলটোত কোন কোন স্থানত বৰষুণ হৈ আছে। গতিকে আমি আপোনাৰ কমেণ্টো আমি পঢ়িম এই মুহূৰ্তত, কিয়নো প্ৰতিটো অঞ্চলৰ বতৰৰ কথা এই মুহূৰ্ত পোহৰলৈ আহিছে যে প্ৰতিটো অঞ্চলৰ বতৰ আচলতে এই মুহূৰ্তত কি কি ধৰণৰ বতৰ পৰিৱেশ এই মুহূৰ্তত কি আছে সেয়া আমি জানিব বিচাৰিম। কমেণ্ট যোগে আপুনিও জনাব পাৰে আপোনাৰ মতামত, কাৰণ আপোনাৰ অঞ্চলত এই মুহূৰ্তত বতৰ বিজ্ঞান কোৱাৰ ধৰণে যে আগন্তুক তিনিদিনলৈ যি ধৰণৰ বতৰ বৰষুণ থাকিব, শিলাবৃষ্টি হোৱাৰ সম্ভাৱনা আছে, গতিকে তেনে সময়ছোৱাত এই মুহূৰ্তত বতৰ কি কেনেকুৱা ধৰণৰ আপোনাৰ অঞ্চলৰ বতৰ সেই কথাখিনি আপুনি সবিশেষ জনাব পাৰিব কমেণ্টৰ জৰিয়তে। আমি কমেণ্টৰ আপোনাৰ যি বাৰ্তা বা আপোনাৰ অঞ্চলৰ হৈ থকা এই মুহূৰ্তত বতৰৰ পৰিৱেশ আমি জনাবলৈ চেষ্টা কৰিম। গুৱাহাটী মহানগৰী আমি জনাইছোঁ যে গোটেই সমগ্ৰ গুৱাহাটী মহানগৰীত এই মুহূৰ্তত ৰাতিপুৱাৰ ভাগৰ পৰা প্ৰায় 6 বজাৰ পৰা অহা কৃত্ৰিম গুৱাহাটী মহানগৰীত এই মুহূৰ্তত বৰষুণ আৰু সেই বৰষুণত দেখিবলৈ পোৱা গৈছে যে মহানগৰীৰ এক প্ৰকাৰ যি পৰিৱেশ সেই পৰিৱেশলৈ যি ধূলিময় এক পৰিৱেশ, প্ৰদূষণৰ যি সেই পৰিৱেশ, সেই পৰিৱেশ কিছু পৰিমাণে কিন্তু দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত দেখিব পোৱা গৈছে। কিন্তু সেই পৰিৱেশ যথেষ্টখিনি সকাহ লাভ কৰিছে। গতিকে স্বাভাৱিকতে ক'ব পাৰি যে বতৰ বিজ্ঞান কেন্দ্ৰই কোৱাৰ ধৰণে যে বুধবাৰৰ পৰা যিয়ে বতৰৰ আকাশ মেঘাচন্ন হৈ থাকিব, ঠায়ে ঠায়ে বৰষুণ হ'ব, ঠায়ে ঠায়ে শিলাবৃষ্টি হোৱাৰ সম্ভাৱনা আছে। আৰু সেইধৰণে দেখিবলৈ পোৱা গৈছে যে এই মুহূৰ্তত সমগ্ৰ ৰাজ্যতে তাৰ লগে লগে অৰুণাচল মেঘালয় ৰাজ্যসমূহতো দেখিব পোৱা গৈছে বৰষুণৰ এই মাত্ৰা থাকিব। বতৰ বিজ্ঞান কেন্দ্ৰই ইতিমধ্যে ঘোষণা কৰিছে যে য়েল' এলাৰ্ট তেখেতসকলে জাৰি কৰিছে আৰু সেই অনুসৰি দেখিব পোৱা গৈছে যে বতৰৰ বতৰা আগন্তুক চাৰিদিনলৈকে মেঘাচন্ন হৈ থাকিব। আকাশ মেঘাচন্ন হৈ থকা আকাশ সমান্তৰালভাৱে কিন্তু গুৱাহাটী মহানগৰীৰ বিশেষভাৱে যিসকলে খোৱা পানীৰ সমস্যাৰ সন্মুখীন হৈ আছিলে, যিসমূহ স্থানত আচলতে নাদ শুকাই গৈছিলে, সমান্তৰালভাৱে ডিপ বৰিংসমূহৰ পৰা পানী ওলোৱা নাছিলে, সেইসমূহত কিন্তু যথেষ্টখিনি এই মুহূৰ্তত সকাহ লাভ কৰাৰ সম্ভাৱনাও দেখিব পোৱা গৈছে বা তেখেতসকলে এই মুহূৰ্তত পানী লাভ কৰিবলৈ সক্ষম হৈছে। গতিকে স্বাভাৱিকতে ক'ব পাৰি যে মহানগৰবাসীলৈ এই বিশেষভাৱে এই আগন্তুক চাৰিদিনৰ এই বতৰে বিশেষভাৱে মহানগৰবাসীক কিছু পৰিমাণেও সকাহ প্ৰদান কৰিছে।